तू आती है सीने में जब जब सांसें भरता हूँ, तेरे दिल की गलियों से मैं हर रोज गुजरता हूँ। हवा के जैसी बहती है तू, मैं रेत जैसे उड़ता हूँ। कौन तुझे यूँ प्यार करेगा जैसे मैं करता हूँ। বহুত ভাল লাগিছে, মই এনেকৈ এক্সপেক্টে কৰা নাছিলোঁ যে ইমান ভাল মানে পজিশ্যন পাম বুলি, এটা ভাল পাৰ্চেণ্টেজ হ'ব বুলি ভাবিছিলোঁ, বাট এনেকুৱা মানে পজিশ্যন পাম বুলি কেতিয়াও ভবা নাছিলোঁ। মই 5 to 6 hours মেক্সিমাম পঢ়িছিলোঁ, বা যিমান পঢ়িছিলোঁ মন লগা পঢ়িছিলোঁ, সিমানে কনচেনট্ৰেশ্যন দি পঢ়িছিলোঁ, সেইটোৱে মোক লাভ কৰিছে আৰু। মই 580 টোটেল পাৰ্চেণ্ট টোটেল ভাষাৰে বুজাব নোৱাৰো মানে, এতিয়া খুব ভাল লাগিছে। ইমান আশা কৰা নাছিলোঁ মানে, কাৰণ আমি ইমান তাক সুবিধা দিব পৰা নাই, তেওঁলোকে মেথছৰ হেৰি দিছিলোঁ, মেথছৰ টিউশ্যন দিছিলোঁ আৰু দিব পৰা নাই, তো সেইকাৰণে নিজেই পঢ়িছে যি পঢ়িছে, আৰু তাৰ দেউতাকে অলপ হেল্প কৰিছে, দাদাই হেল্প কৰিছে, তেনেকুৱাই আৰু। আৰু ৰেগুলাৰ মানে পঢ়িছে নাই সেইটো মানে আমি কেয়াৰ লৈছোঁ, 5 ঘণ্টা কি 6 ঘণ্টামান পঢ়িছে। খুব ভাল লাগিছে, পুত্ৰৰ ইমান ভাল এটা ৰিজাল্ট দিব পাৰিছে, আমাৰ গোটেই আমাৰ বংশৰ ভিতৰত প্ৰথম ভাল ৰিজাল্ট এটা, আমাৰ গোটেই বংশত ইমান ভাল ৰিজাল্ট হোৱা নাই, খুবেই ভাল লাগিছে। আজি আমাৰ পুত্ৰৰ ভাল ৰিজাল্টটো আমি আমাৰ সাংবাদিকসকলৰ তেওঁলোকৰ জৰিয়তেহে খবৰ পাইছোঁ, এতিয়ালৈকে আমি নিজে চাবই পৰা নাই কি হৈ আছে কি নাই। খুব ভাল লাগিছে, তো আপোনালোক আহিছে খুব ভাল লাগিছে, আপোনালোকৰ এতিয়াতে আমাৰ গোটেই অসমৰ মানুহক আমি এইটোৱে আহ্বান কৰোঁ, পুত্ৰৰ পঢ়া-শুনাৰ বা সন্তানৰ পঢ়া-শুনাৰ যত্নটো খুব ভালকৈ ল'ব লাগে, এইটোৱে আমাৰ ভৱিষ্যত, এইটোৱে আমাৰ ডাঙৰ এছেট। तेरे दिल की गलियों से मैं हर रोज गुजरता हूँ। हवा के जैसी बहती है तू, मैं रेत जैसे उड़ता हूँ। कौन तुझे यूँ प्यार करेगा जैसे मैं करता हूँ। বহুত ভাল লাগিছে, মই এনেকৈ এক্সপেক্টে কৰা নাছিলোঁ যে ইমান ভাল মানে পজিশ্যন পাম বুলি, এটা ভাল পাৰ্চেণ্টেজ হ'ব বুলি ভাবিছিলোঁ, বাট এনেকুৱা মানে পজিশ্যন পাম বুলি কেতিয়াও ভবা নাছিলোঁ। মই 5 to 6 hours মেক্সিমাম পঢ়িছিলোঁ, বা যিমান পঢ়িছিলোঁ মন লগা পঢ়িছিলোঁ, সিমানে কনচেনট্ৰেশ্যন দি পঢ়িছিলোঁ, সেইটোৱে মোক লাভ কৰিছে আৰু। মই 580 টোটেল পাৰ্চেণ্ট মই টিউশ্যনত আছিলোঁ, টিউশ্যনৰ পৰা আহি গম পালোঁ মই 10th পজিশ্যন।